Hello friends, welcome to Designing and Fabrication. আজি আমি ডিসকাস কৰিম Welder Trade Theory পেপাৰ এখন লাষ্ট ONGC recruitmentত আহি গৈছে নন এক্সিকিউটিভ এক্সামত গুজৰাটত তাৰ পেপাৰ এখন মই অলৰেডি ডেসক্ৰিপচনত দি দিম লিংক তাৰ পৰা পেপাৰ ডাউনলোড কৰিব পাবা PDF ফৰ্মত তো ইয়াত যিমানটা কোৱেশ্চনছ আছে অকল ট্ৰেড থিওৰিৰ ওপৰত আমি ডিসকাস কৰিম Welder ট্ৰেডৰ তো ইয়াত ফাৰ্স্ট যেটো কোৱেশ্চন সেটো কৈছে হাউ দ্য লিকেজ অফ দ্য গ্যাস ক্যান বি চেকড কেনেকৈ আমি গ্যাসটো লিকেজ চেক কৰোঁ তো ইয়াত যিকিটা অপচনছ আছে এইকিটা চাই লওঁ by igniting matches, by applying the soap solution at the point of gas leakage, by smelling, all options are correct. तो याद की गैस हेतु मेंशन करा नाइ किंतु आमी जेतिया गैस आमी लीकेज आसे ना चेक करू आमी सॉप वाटर यूज करू किंतु यातो एटा वैरायटी আছে सॉप वाटर आमी एसिटिलिনৰ কাৰণে यूज करू আৰু অক্সিজেনৰ ক্ষেত্ৰত আমি প্লেন वाटर आमी यूज करू किंतु यात এনেকুৱা কোনো গ্যাসৰ ভেৰিয়েশন ইয়াত দিয়া নাই হেতু কাৰণে ইয়াত কাৰেক্ট আনসাৰটো হ'ব সॉप वाटर আমি মেচ জ্বলাই বা স্মেল কৰি আমি হেতু আমি ডিটেক্ট নকৰো আমি এটো সব সলিউশন দি ইউজ কৰো আৰু যদি বলে অক্সিজেন বা এসিলিন যদি বলে এনেকে নাম দি মেনশন কৰি দিয়ে তেতিয়ালে তাত অপচনত তেনেকুৱা থাকিব লাগিব যে এসিলিনৰ কাৰণে বা ফুয়েল গেছৰ কাৰণে সব সলিউশন বা সব ওয়াটাৰ আৰু অক্সিজেনৰ কাৰণে প্লেন ওয়াটাৰ তেনেকে অপচন থাকিব ইয়াৰ নেক্সট যেটো কোৱেশ্চন সেটো কৈছে what should be used while the welding the zinc coated sheet coated আছে জিংকত যেনে galvanized iron তেনেকে হেৰুৰ ওপৰত যেনেকে শীটেড থাকে জিংকৰ তো জিংকৰ যেটা কোটিং থাকে তেতিয়া আমি কি আমি ইউজ কৰিব লাগে সেফটি গগলস হেলমেট এপ্ৰন এন্ড ফিল্টাৰ মাস্ক আমি সদায় যেটা জিংক কোটেড বস্তু থাকে তেতিয়া আমি হেতু যেটো সেফটি ইউজ কৰিব লাগে হেতু হৈছে মাস্ক ফিল্টাৰ মাস্ক কিয় কাৰণ জিংকৰ যেটো স্মেল হেতু বহুত হাৰ্মফুল ভেৰি মাছ টক্সিক সেইকাৰণে আমি সদায় মাস্ক ইউজ কৰিব লাগে ইন কেস অফ যদি জিংক থাকে জিংক কি জিংকটো এতিয়া নরমাল ব্রাসৰ মেটেলটো জিংক থাকে এটা বেয়া গ্যাস টা ওলাই এই গ্যাসটোত জিংক থাকে হেতু হার্ম কৰে ৰেসপিৰেটৰি সিস্টেমত ইয়াৰ পাছত নেক্সট যেটো কোৱেশ্চন সেটো কৈছে হাউ দ্য আৰ্ক ইজ জেনাৰেটেড বিটুইন ইলেক্ট্ৰড এণ্ড ৱৰ্কপিস ইলেক্ট্ৰড আৰু ৱৰ্কপিসৰ মাজত কেনেকৈ আৰ্কটো জেনাৰেট হয় বাই ইলেক্ট্ৰড বাই ৰেজিস্ট্যান্স বাই এয়াৰ বাই আয়নাইজেশন অফ এয়াৰ তো কাৰেক্ট আনসাৰটো হ'ব বাই আয়নাইজেশন অফ এয়াৰ আয়নাইজেশন অফ এয়াৰৰ কাৰণে ফৰ্ম আৰু একচুয়ালি এটো ইলেক্ট্ৰিক্যাল সার্কিটত যেটো শৰ্ট সার্কিট ফৰ্ম হয় কাৰণ আৰ্ক কি যেটা ক্লোজ সার্কিট হবলে জাস্ট এটা স্মল ডিসটেন্স থাকি যায় হেতু হৈছে যেটো ক্লোজিং সার্কিট এটো ফর্ম হবলে নাপায় তো হেতু কাৰণে স্মল যেটো ডিসটেন্সৰ কাৰণে আৰ্কটো ফৰ্ম হয় তাত যদি কোনো গ্যাসেস পাৰ্টিকলস নাথাকে তেতিয়াও মেবি আৰ্ক ফৰ্ম নহব সো এখানে আয়নাইজ এয়াৰ তাত লাগে ইয়াৰ পাছত নেক্সট যেটো পইণ্ট হেতু কৈছে চিপিং হ্যামাৰ ইজ ইউজ ইন ওয়েল্ডিং শপ চিপিং হ্যামাৰটো আমি চিপিংৰ কাৰণে ইউজ কৰো স্ল্যাগ ৰিমুভেল কাৰণে কিন্তু ইয়াত দুটা অপচন আছে যদি এনেকুৱা ৰিলেটেড কোৱেশ্চনছ থাকে তেতিয়ালে যেটো একদম উচৰত যেটো হেতু হ'ব চিপিং হ্যামাৰ ইজ ফৰ চিপিং কিন্তু চিপিং হ্যামাৰ ইজ অলসো ইউজ ফৰ মেইনলি পারপাস কি স্ল্যাগ ৰিমুভ কৰো আমি কেতিয়াবা এনেকুৱা ৰিলেটেড দুটা অপচন থাকি যায় কেতিয়াবা এনেকুৱা থাকে যে গ্যাস পাৰ্টিকল ওয়েল্ডিংত যেতিয়া এক্ট কৰে তেতিয়া পৰসিটি হয় নে ব্লো হোল অপচন দুইটাই থাকে কিন্তু একচুয়ালি ক'বলৈ গ'লে দুইটাই হয় তো হেনেকুৱা সময়ত আমি যেটো নিয়াৰেষ্ট হয় porosity বুলি ক'বলে small holes থাকিব তেতিয়া porosity মেনশন থাকিব আদাৰৱাইজ আমি ব্লো হোল বুলি মেনশন কৰিম তেনেকে নেক্সট আৰু এটা কোৱেশ্চন আছে নেক্সট কোৱেশ্চনটো সোল্ডাৰ ইজ এ এলয় অফ সোল্ডাৰত কি থাকে তো সোল্ডাৰ যেটো ফৰ্ম হে সোল্ডাৰ সদায় lead and tin থাকে lead and tin lead আৰু tin leadৰ যেটো মেল্টিং পইণ্ট 327 ডিগ্ৰী সেলসিয়াস আৰু টিনৰ 232 দুইটাই 450 বিলো হেকাৰণে সদায় সোল্ডাৰৰ যেটো মেল্টিং পইণ্টটো 450 বিলো হয় আৰু যেটো ব্ৰাছিং তাৰ যেটো মেল্টিং পইণ্ট হেতু 450 এবভ হয় ইয়াৰ পাছত আমাৰ নেক্সট পইণ্টটো কৈছে the which of the following metal cannot be welded by brazing দি weld কৰিব নোৱাৰো brass mild steel magnesium of alloy and aluminum so কাৰেক্ট আনসাৰ হ'ব magnesium and alloy actually brazingত weld নহয় হেতু brazingটোক কি হয় পার্মানেন্ট জয়েন নহয় জাস্ট ব্ৰাজিং মেটেলটো মেল্ট হ'ব আৰু দুটা পেৰেন্ট মেটেল জয়েন হ'ব পেৰেন্ট মেটেল কিটা মেল্ট নহয় ইন কেস অফ ব্ৰাজিং আৰু নন ফিউজনত পৰে তো ইয়াত ম্যাগনেসিয়াম এন্ড এলয় ম্যাগনেসিয়াম ইমান তাৰ মেল্টিং পইণ্ট নাই যিমান ব্ৰাজিঙৰো আছে তাৰ আগতে হেতু গেছিয়াছ ফৰ্মত উৰি যাব হেতু কাৰণে কাৰেক্ট আনসাৰটো হ'ব ম্যাগনেসিয়াম এন্ড এলয় ইয়াৰ পাছত নেক্সট যেটো কৈছে হাউ দ্য ফ্লো অফ ইলেক্ট্ৰনছ ইজ মেজাৰ্ড ফ্লো অফ ইলেক্ট্ৰন কেনেকৈ মেজাৰ্ড কৰে ফ্লো অফ ইলেক্ট্ৰন ইজ মেজাৰ্ড বাই এম্পিয়াৰ কাৰণ যেটো ফ্লো অফ ইলেক্ট্ৰন হেতুকে আমি কাৰেন্ট বুলি কওঁ কারেন্ট কি কারেন্ট হৈছে এটা ফ্লো অফ ইলেক্ট্ৰন তো হেতুৰ যেটো ইউনিট হেতু হৈছে এম্পিয়াৰ সো মেটো মেজাৰ্ড বাই ইয়াত এম্পিয়াৰ
ইয়াৰ পাছত নেক্সট পইণ্টটো কৈছে হুইচ অফ দ্য ফলোয়িং ইজ এ গুড কণ্ডাক্টৰ। যিকেইটা অপশ্যনছ আছে কণ্ডাক্টৰ মানে কি যাৰ থ্ৰুদি মানে কাৰেণ্ট ইজিলি পাছ হ'ব পাৰে মানে ল' ৰেজিষ্টেঞ্চ। ইয়াৰ পাছত কৈছে ৰাবাৰ মাইকা ভাৰ্নিছ এণ্ড কপাৰ। আমি জানো কপাৰ ইজ এ গুড কণ্ডাক্টৰ অফ হিট এজ ৱেল এজ ইলেক্ট্ৰিচিটি। চ' কপাৰ ইজ দ্য কাৰেক্ট এনচাৰ। ইয়াৰ পাছত নেক্সট পইণ্টটো কৈছে হোৱাট ইজ দ্য টেম্পাৰেচাৰ অফ নিউট্ৰেল ফ্লেম। নিউট্ৰেল ফ্লেমৰ টেম্পাৰেচাৰ 3200 to 3300 ডিগ্ৰী চেলচিয়াছ ইমান ৰেঞ্জতে থাকে। আৰু নিউট্ৰেল ফ্লেমৰ মানে যিটো অক্সিএচিটিলিন নিউট্ৰেল ফ্লেম সেইটোৰহে আটাইতকৈ বেছি হায়েষ্ট টেম্পাৰেচাৰ থাকে। ইয়াত হ'ব 3200 কাৰণ 3300 নাই অপশ্যনত বা তাতকৈ ওপৰত নাযায়। কিছুমান কিতাপত আকৌ মেক্সিমাম 3500 থাকে, ৰেয়াৰলি মেনশ্যনো থাকে কিছুমানত 3500, কিন্তু আমাৰ যিটো নিমি পেটাৰ্ণত আছে সেইটো 3200 আছে, 3200 to 3300 ডিগ্ৰী চেলচিয়াছ। ত' ইয়াত সেইটোৱে হ'ব 3200 ইজ দ্য কাৰেক্ট এনচাৰ। ইয়াৰ পাছত অক্সি এল পি জি আছে, তাৰপিছত অক্সি ক'লো আছে, অক্সি এয়াৰ আছে। তো সেইবিলাক মানে টেম্পাৰেচাৰবিলাক লেছ দেন অক্সি এচিটিলিন ফ্লেম। অক্সিজেনটো থাকিব, সেইটো ছাপৰ্টিং গেছ, আৰু ফুৱেল গেছখিনি খালি চেঞ্জ হৈ থাকিব, ভেৰাইটি হৈ থাকিব। ইয়াৰ পাছত নেক্সট যিটো পইণ্ট সেইটো কৈছে ইন হুইচ ফ্লেম দেয়াৰ আৰ 3 কোন। 3টা কোন ফৰ্ম হয়। তো এইটো অলৰেডি আমি এটা টপিকত ডিছকাছ কৰিছোঁ, যিটো ফ্লেমৰ টপিক আছিলে নিউট্ৰেল ফ্লেম, কাৰ্বৰাইজিং ফ্লেম আৰু অক্সিডাইজিং ফ্লেম। তাৰ ভিতৰত যিটো কাৰ্বৰাইজিং ফ্লেম তাত এনেকুৱা টাইপৰ 3টা টাইপৰ ফ্লেম থাকে। লাষ্টৰ ফ্লেমত একদম এনেকুৱা আৰু ভিতৰতো একদম ইনাৰ কোন। ইয়াৰ পাছত ৰিডিউজিং জোনত এটা আৰু এইটো একেবাৰে আউটাৰ এনভেলপ যিটো। তো এইটো যিটো ফ্লেম আছে সেইটো কোৱা হয় কাৰ্বৰাইজিং ফ্লেম। আৰু কাৰ্বৰাইজিং ফ্লেম বেছি ইউজ নহয়, জাষ্ট হাৰ্ড ফেচিঙত, ছাৰফেচ হাৰ্ডনিঙত বা লিণ্ডে ৱেল্ডিঙত ইউজ হয়। লিণ্ডে ৱেল্ডিং মানে ৱেল্ডিং অফ ষ্টিল পাইপছ, সেইবিলাকত মানে ইউজ হয় কাৰ্বৰাইজিং ফ্লেম, য'ত মানে এচিটিলিনৰ পৰিমাণটো বেছি থাকে কম্পেয়াৰ টু অক্সিজেন। ইয়াৰ পাছত নেক্সট যিটো পইণ্ট সেইটো কৈছে হোৱাট ইজ দ্য চ'ৰ্চ অফ হিট ইন আৰ্ক ৱেল্ডিং। আৰ্ক ৱেল্ডিঙত মেইন যিটো হিটৰ চ'ৰ্চ সেইটো ক'ৰ পৰা আহিব? আৰ্ক ৱেল্ডিং, ইলেক্ট্ৰিচিটি, কাৰেণ্ট এণ্ড ট্ৰান্সফৰ্মাৰ। তো ইয়াত যিটো কাৰেক্ট এনচাৰটো হৈছে সেইটো হৈছে ইলেক্ট্ৰিচিটি, কাৰণ কাৰেণ্টৰ পৰাইতো মেইন আহিছে হিটটো। তো ইলেক্ট্ৰিচিটি ইজ দ্য কাৰেক্ট এনচাৰ। কাৰেণ্ট নহয়, ইলেক্ট্ৰিচিটি, কাৰণ মেইন যিটো ফ্ল' অফ যিটো মানে ইলেক্ট্ৰনছ সেইটো হৈছে কাৰেণ্ট, কিন্তু ইলেক্ট্ৰিচিটিক আমি যদি ষ্টেণ্ডাৰ্ড ফৰ্মত ক'ম সেইটো হৈছে ইলেক্ট্ৰিচিটি। মে বি এইটো এ চি হ'ব পাৰে, ডি চি হ'ব পাৰে, বাট এইটো হৈছে ইলেক্ট্ৰিচিটি। ইয়াৰ পাছত নেক্সট যিটো পইণ্ট আছে সেইটো কৈছে নেক্সট কুৱেশ্যনটো হুইচ আৰ দ্য ডিফেক্টছ অফ আৰ্ক ব্ল'। আৰ্ক ব্ল'ত মানে কেনেকুৱা ধৰণৰ ডিফেক্ট হয়? আৰ্ক ব্ল' যিটো মেগনেটিক ইণ্টাৰপ্ৰিটেশ্যনছ হয়, মানে এটাটো চাৰিওফালে ফৰ্ম হয় মেগনেটিক ফিল্ড এৰাউণ্ড দ্য ইলেক্ট্ৰন, আৰু এটা ফৰ্ম হয় এৰাউণ্ড দ্য ৱৰ্ক পিচ। ত' দুটাৰ মাজত যিটো মেগনেটিক ইণ্টাৰপ্ৰিটেশ্যন মানে যিটোত আৰ্কটো যাব লাগে তাত নগৈ ডেভিয়েট হৈ যায় ইন কেছ অফ ডি চি। তো সেইটোত মানে সেইটোকে কয় আৰ্ক ব্ল'। ইয়াত উইক ৱেল্ড, লেছ পেনেট্ৰেশ্যন, লেছ ডেপজিশ্যন অফ ৱেল্ড মেটেল, অল অফ দিছ। ইয়াত কাৰেক্ট আনচাৰটো হ'ব অল অফ দিছ, কাৰণ এই গোটেইকেইটাই ফেক্টৰে হয় আৰ্ক ব্ল'ত। ইয়াৰ পাছত নেক্সট যিটো কুৱেশ্যন সেইটো কৈছে হোৱাট ইজ দ্য কেমিকেল ফৰ্মুলা অফ এচিটিলিন। চ' এচিটিলিনৰ কেমিকেল ফৰ্মুলা হৈছে C2H2। সেইবিলাকতো একদমেই জানিব লাগিব কাৰণ আহিব পাৰে। আৰু যিটো কেলছিয়াম কাৰ্বাইড সেইটো হৈছে CaC2। CaC2 কেলছিয়াম এচিটিলিন প্লাছ কেলছিয়াম হাইড্ৰক্সাইড মানে CaOH2। এইফালে যিটো ফৰ্মুলা আছে কেলছিয়াম কাৰ্বাইডৰ CaC2 আৰু ইফালে প্লাছ H2O মানে ৱাটাৰ লগত ৰিয়েক্ট কৰি মেলি এইফালেতো C2H2 ফৰ্ম হৈ গ'ল, যিটো হৈছে এচিটিলিন। আৰু তাৰপাছত নেক্সট যিটো এইটো কেলছিয়াম হাইড্ৰক্সাইড CaOH2 কেলছিয়াম হাইড্ৰক্সাইডো ফৰ্ম হয়, যিটো চূণপানী হিচাপে ওলাই যায়। ইয়াৰ পাছত নেক্সট যিটো কুৱেশ্যন সেইটো কৈছে হোৱাট ইজ দ্য পাৰ্চেণ্টেজ অফ দি কেলছিয়াম এণ্ড কাৰ্বন ইন কেলছিয়াম কাৰ্বাইড। কেলছিয়াম কাৰ্বাইডত কিমান পাৰ্চেণ্ট কেলছিয়াম থাকে, কিমান পাৰ্চেণ্ট কাৰ্বন থাকে? ত' 62.5% থাকে কেলছিয়াম আৰু 37.5% থাকে কাৰ্বন। আৰু নেক্সট যদি সুধি দিয়ে যে C2H2 এচিটিলিনত কিমান পাৰ্চেণ্ট হাইড্ৰজেন, কিমান পাৰ্চেণ্ট কাৰ্বন, তেতিয়া 7.7% হাইড্ৰজেন থাকে, আৰু ৰেষ্ট অফ দ্য এমাউণ্ট মানে যিমানখিনি এক্সট্ৰা থাকি গ'ল 92.3 সিমানখিনি থাকিব কাৰ্বন। ইয়াৰ পাছত নেক্সট যিটো কুৱেশ্যন সেইটো কৈছে হোৱাট ইজ দ্য কালাৰ অফ অক্সিজেন হজ ৰাবাৰ পাইপ। এইবিলাকতো চিম্পুল, এচিটিলিনৰ মেৰুন আৰু অক্সিজেনৰ ব্লেক, সেইটোৱে মেইন ষ্টেণ্ডাৰ্ড ফৰ্ম। কেতিয়াবা আমি ইউজ কৰোঁতে ব্লু কালাৰো ইউজ কৰি দিওঁ ইন কেছ অফ অক্সিজেন, বা ৰেডিছো থাকে কেতিয়াবা ইন কেছ অফ এচিটিলিন, কিন্তু সেইবিলাক লিখিব নালাগে। প্ৰেক্টিকেলি আমি ইউজ কৰোঁ কিন্তু সেইবোৰ লিখিব নালাগে। যিটো ষ্টেণ্ডাৰ্ড ফৰ্ম সেইটো হৈছে অক্সিজেনৰ কাৰণে ব্লেক, চিলিণ্ডাৰ হওক ব্লেক, আৰু যদি হজ পাইপ সোধে সেইটোও ব্লেক, আৰু ইন কেছ অফ এচিটিলিন সেইটো মেৰুন, চিলিণ্ডাৰো মেৰুন, হজ পাইপো মেৰুন। ইয়াৰ পাছত নেক্সট যিটো পইণ্ট সেইটো কৈছে নেক্সট কুৱেশ্যনটো ফিক্সড ৱেল্ডিং পজিশ্যন ইজ অলছ' ন'ন এজ 1G 2G 3G আৰু 5G। তো ইয়াত কাৰেক্ট এনচাৰটো ইয়াত দিছে 5G। 5G ইজ দ্য কাৰেক্ট এনচাৰ, কিন্তু একচুৱেলি ক'বলৈ গ'লে 5Gও কাৰেক্ট এনচাৰ এণ্ড 2Gও কাৰেক্ট এনচাৰ। 2Gত পাইপটো ভাৰ্টিকেল হয়, এনেকৈ ভাৰ্টিকেল হয়, আৰু 5Gত পাইপটো এনেকুৱা হৰাইজেণ্টেল হয়। সেইবোৰ কুৱেশ্যনত ক্লিয়াৰলি মেনশ্যন নাই, কিন্তু একচুৱেলি 2Gটো ফিক্সড পজিশ্যন হয়,
আৰু 5G টো ফিক্স পজিশ্যন এইকেইটা ৰোলিং নহয় ৰোটেট নকৰে 3G ৰ কোনো পজিশ্যন নাই পাইপিঙত জাষ্ট 1G 2G 5G and 6G আছে আৰু 1G টো ৰোলিং হয় বাকি 5G ও ফিক্স আৰু 2G ও ফিক্স খালি তাৰ মানে হেতু ভাৰ্টিকেলি থাকে এক্সেছটো ইয়াৰ পিছত নেক্সট যেটো কোৱেশ্চন হেতু কৈছে হুইচ ইজ নট এ পাইপ জয়েন্ট এটা পাইপ জয়েন্ট নহয় টি জয়েন্ট বাট জয়েন্ট কৰ্নাৰ জয়েন্ট এণ্ড এলবো জয়েন্ট পাইপ জয়েন্ট হয় টি জয়েন্ট হয় বাট জয়েন্ট হয় কৰ্নাৰ জয়েন্ট নহয় কৰ্নাৰ জয়েন্ট কাৰণ পাইপৰ কোনোবা কৰ্নাৰ নাথাকে নহয় যেটো ফেস টু ফেস লাগে হেতুটো হৈছে বাট জয়েন্ট ল্যাপ জয়েন্ট হয় এটা পাইপৰ ভিতৰত যেতিয়া আৰু এটা পাইপ সোমাই যায় তেতিয়া হেতু এনেকুৱা টাইপৰ থাকে কেতিয়াবা ল্যাপ জয়েন্ট বুলি কয় এটা পাইপৰ ভিতৰত আৰু এটা পাইপ সোমাই থাকিলে কিন্তু কৰ্নাৰ জয়েন্ট আমি কৰিব নোৱাৰো পাইপিঙত সো ইয়াত কৰ্নাৰ জয়েন্ট ইজ দা কাৰেক্ট আনসাৰ ইয়াৰ পিছত নেক্সট পইণ্টটো কৈছে what is the coating factor for heavy coatingৰ কাৰণে কিমান সো কাৰেক্ট আনসাৰটো 1.6 to 2.2 coating মানে কি coating factor মানে কি coating factorৰ যেটো ৰেশিও হেতু আছে মানে diameter of the মানে যেটো total diameter of the electrode dia of electrode total মানে যেটো dia আমি যেটো electrode টো ধৰো তেতিয়া যেটো total dia divided by dia of core wire আমি যে কম 4 mm electrode 3.15 electrode হেতু core wire টোৰ diameter পুৰা coating লৈ মিলি তাতকে আৰু বেছি হ'ব তো হেতু যেটো ৰেশিও হেতু হৈছে coating factor সো 1.25 to 1.39 থাকে যেটো মানে একেবাৰে লাইট কোটেড তাৰ পিছত 1.5 বা 1. next 1.4 or 1.59 লগে আহি যায় হেতু মিডিয়াম কোটেড দেন 1.6 to 2.2 লগে আহি যায় হেভি কোটেড সো হেভি কোটেড টো হৈছে 1.6 to 2.2 ইয়াৰ পিছত নেক্সট যেটো কোৱেশ্চন হৈছে আৰআৰ মানে কি আৰআৰ মানে হৈছে ৰুটাইল হেভি কোটেড অকল যদি এ থাকে এসিডিক বি থাকিলে বেসিক সি মানে সেলুলোজিক আর মানে ৰুটাইল আৰু যদি আৰআৰ থাকে মানে ৰুটাইল হেভি কোটেড ইয়াত কাৰেক্ট আনসাৰটো হ'ব ৰুটাইল হেভি কোটেড 4 ইজ দা কাৰেক্ট আনসাৰ ইয়াৰ পিছত নেক্সট যেটো আছে হেতু হৈছে হোৱাট ইজ দা পাৰ্সেন্টেজ অফ দি কাৰ্বন ইন হাই কাৰ্বন ষ্টীল এটা কাৰ্বন ষ্টীলৰ লো কাৰ্বন ষ্টীল বা মাইল্ড ষ্টীল মিডিয়াম কাৰ্বন ষ্টীল এণ্ড হাই কাৰ্বন ষ্টীল ইয়াৰ কি যিকেইটা ৰেঞ্জ আছে মানে 0.1 ৰ পৰা আৰম্ভ কৰি একেবাৰে 0.15 প্লাস 0.3 লকে আমি তাক লো কাৰ্বন ষ্টীলতে ধৰো আৰু 0.3 পৰা আমি একেবাৰে 0.6 লকে মিডিয়াম কাৰ্বন ষ্টীল আৰু মিডিয়াম কাৰ্বন ষ্টীলৰ পিছত হাই কাৰ্বন ষ্টীলত আহিব 0.6 ৰ ওপৰত যিমান যায় 1.2 লকে বা 1.5 ম্যাক্সিমাম তাতকে ওপৰ গলে হেতু কাষ্ট আয়ৰণত আহি যাব 2% না যায় 2% যদি হৈ যায় বা তাতকে মানে 1.5 তকৈ ওপৰত হৈ যায় এটো কাষ্ট আয়ৰণৰ ভিতৰত ইমান মানে কাৰ্বন থাকে এটো মানে ষ্টীল হৈ নাথাকে তেতিয়া সো এত কাৰেক্ট আনসাৰটো হ'ব 0.7 to 1.5% ইয়াৰ পিছত নেক্সট কৈছে হাউ দা এজ ইজ প্ৰিপেয়াৰ্ড ফৰ দি 12 mm থিক প্লেট তো 12 mm থিক প্লেট 8 mm বা তাতকে ওপৰত বা 5 mm তকৈ ওপৰ হলে আমি সিঙ্গেল ভি ইউজ কৰিব পাৰো 12 mm হোক 15 mm হোক 20 mm বা তাতকে যদি এবভ হৈ যায় 25 mm হৈ যায় তেতিয়া আমি ডাবল ভি ইউজ কৰো সো ইয়াত 12 mm কাৰণে আমি সিঙ্গেল ভি সো এই 1 ইজ দা কাৰেক্ট আনসাৰ ইয়াৰ পিছত নেক্সট হৈছে metals transfer depends on which of the following electrode size wire shielding gas arc voltage and welding current all options are correct ইয়াত correct answer হ'ব all options are correct মানে গুটিটা ফ্যাক্টৰে ডিপেন্ড কৰে ইলেক্ট্ৰডৰ সাইজটো ওপৰত ডিপেন্ড কৰিব আৰ্ক কারেন্ট বা ওয়েল্ডিং যেটো কারেন্ট আছে ভোল্টেজ আছে হেতু ওপৰত ডিপেন্ড কৰে আৰু মেটাল ট্ৰান্সফাৰ মানে যেটো ক্যাৰেক্টাৰিষ্টিক্স অফ আৰ্ক তাত আমি পাই আহিছো মেটাল ট্ৰান্সফাৰটো চাৰিটা টাইপস আছে সাৰফেস টেনশন গ্যাস এক্সপেনশন গ্ৰেভিটি আৰু ওভাৰহেড পজিশন ওভাৰহেড পজিশনত মানে কোনটো আহিব ইলেক্ট্ৰোম্যাগনেটিক ফোর্স এই কি ফোর্স লাগে তাত আৰু পাছত নেক্সট পইণ্টটো কৈছে হাউ হেভি ইজ দা আৰ্গন গ্যাস দেন হিলিয়াম হিলিয়ামতকৈ কিমান মানে টাইমস হেভিয়াৰ তো আৰ্গন ইজ অলৱেজ 10 times heavier than helium gas so 10 times 4 is the correct answer ইয়াৰ পিছত নেক্সট কৈছে what is arc in gas metal arc welding বা কাৰ্বন ডাই অক্সাইড welding gas metal arc welding আৰু কাৰ্বন ডাই অক্সাইড arc welding তেতিয়া কয় যেতিয়া ই ম্যাগ হয় মানে মেটাল এক্টিভ gas welding যেতিয়া আমি ইনাৰ্ট গেছ তাত ইউজ নকৰো তো ইয়াত কৈছে parent metal not clean at the point of joint not enough shielding gas less welding current and all options are correct so যদি less আমি welding current হয় তেতিয়া নহব welding টো আৰু enough shielding gas হলেও নহব shielding gas must be required কাৰণ তাত যেটো ফিলাৰ ওয়্যাৰ থাকে বা যেটো মানে ইলেক্ট্ৰড থাকে ইলেক্ট্ৰড একচুয়ালি ওয়্যাৰ থাকে তো হেতু কোনো ফ্লাক্স না থাকে কাৰণ তাত shielding gas দি প্ৰপাৰলি মানে shielded কৰা হয় তো সেই কাৰণে the shielding gas to must be required parent metal not clean at the point of joint so ইয়াত কাৰেক্ট আনসাৰটো হেতু parent metal is not clean at the point of joint মানে কি হল এটো এটা হাই এডভান্টেজ ওয়েল্ডিং স্টিক ওয়েল্ডিং বা ম্যানুয়াল মেটাল আৰ্ক ওয়েল্ডিং নহয় যত আমি ক্লিন কৰিব লাগিব ইয়াত ক্লিন কৰিব লাগিলে ভাল কিন্তু যদি ইমান একুৰেটলি ক্লিন নহয়ও তেতিয়া ওয়েল্ডিংটো বেয়া নহয়
ৱেল্ডিংটো ধুনীয়াই হ'ব কাৰণ সেইটো এটা হাই এডভান্টেজ মানে ৱেল্ডিং হয় যিটো গেছ মেটেল আৰ্ক ৱেল্ডিং সো ইয়াত কাৰেক্ট আনসাৰ ইজ পেৰেণ্ট মেটেল নট ক্লিন এট দ্য পইণ্ট অফ জইণ্ট মানে যদি পেৰেণ্ট মেটেলটো আমি একদম পইণ্টত ক্লিন প্ৰপাৰলি নকৰোঁ তেতিয়া ৱেল্ডিংটো মানে ভাল হ'ব ইয়াৰ পাছত নেক্সট পইণ্টটো কৈছে হোৱাট ইজ দ্য মেইন পাৰ্পাছ অফ টেম্পাৰিং টেম্পাৰিং কেলৈ কৰিব লাগে টু ইনক্ৰিজ দ্য হাৰ্ডনেছ ডিক্ৰিজ দ্য ব্ৰিটলনেছ টু ৰিমুভ দ্য ইণ্টাৰনেল ষ্ট্ৰেছেছ এণ্ড ষ্ট্ৰেইন অফ দ্য ষ্টীল টু জেনেৰেলাইজ দ্য ষ্টিল তো ইয়াত কাৰেক্ট এনচাৰটো হ'ব টু ৰিমুভ দ্য ইণ্টাৰনেল ষ্ট্ৰেছেছ এণ্ড ষ্ট্ৰেইন মই কৈছিলোঁ যে দুটা কেতিয়াবা অপশ্যন আহি যায় চিমিলাৰ কিন্তু তেতিয়া আমি চাব লাগিব যে কোনটো একদম নিয়েৰেষ্ট আছে ইয়াতো দুটা অপশ্যন আছে টু ডিক্ৰিজ দ্য ব্ৰিটলনেছ অলছ' আমি টাফনেছ বা ডক্টিলিটি আমি ইনক্ৰিজ কৰোঁ টেম্পাৰিং দি আৰু তাৰ ব্ৰিটলনেছটো ডিক্ৰিজ কৰোঁ সেইটো অপশ্যনো আছে কিন্তু আটাইতকৈ যিটো নিয়েৰেষ্টটো হৈছে টু ৰিমুভ দ্য ইণ্টাৰনেল ষ্ট্ৰেছেছ আমি মেইনলি ডিষ্টৰশ্যন কমাব লাগে আৰু মেইনলি তাৰ ভিতৰত যিটো ৰেজিডুৱেল ষ্ট্ৰেছেছ সেইখিনি আমি কমাব লাগে তো সেইটো ডাইৰেক্টলি দিয়ে দিছে ব্ৰিটলনেছ কমাই আমি কি কৰোঁ আমি সেইটোৱেতো কৰোঁ না আমি মেইন তাৰ যিটো ভিতৰৰ ষ্ট্ৰেছেছ সেইটো কমাই দিওঁ তাৰ যিটো এক্সট্ৰা যিটো হাৰ্ডনেছ সেইটো আমি কমাই দিওঁ তো ইয়াত কৈছে টু ৰিমুভ দ্য ইণ্টাৰনেল ষ্ট্ৰেছেছ এণ্ড ষ্ট্ৰেইন ইন ষ্টীল তো কাৰেক্ট আনচাৰ ইজ 3 যদি এইটো নাথাকিলেহেঁতেন তেতিয়াহ'লে আমি দিলোঁহেঁতেন টু মানে ৰিডিউচ দি ব্ৰিটলনেছ কিন্তু এইটো আছে যেতিয়া আমি এইটোৱে চিলেক্ট কৰিম ইয়াৰ পাছত নেক্সট যিটো কৈছে টংছ ইজ মেড অফ টংছটো মাইল্ড ষ্টীল দি মেড হয় টংছটো জাষ্ট হোল্ডিং পাৰপাছ এনেকৈ যে কেঁচিটোৰ নিচিনা থাকে এনেকুৱা থাকে ন টংছ মানে হোল্ডিং কৰিবলৈ হট জব আমি হোল্ড কৰোঁ এইটো মাইল্ড ষ্টীল দি বনোৱা হয় এনেকৈ যিখিনি টুলছ আছে সেইখিনি আহে থাকে বা চিজেল আহে চিজেল আমি হাই কাৰ্বন ষ্টীল দি ইউজ কৰোঁ ফাইলো হাই কাৰ্বন ষ্টীল যিমান মেক্সিমাম কাটিং মেটেল আছে কাটিং টুল আছে এইবিলাক চব হাই কাৰ্বন ষ্টীলৰ থাকে তাৰপৰা লেথ মেচিনৰ যিখিনি টুল সেইখিনি চব হাই স্পীড ষ্টীলৰ থাকে তাৰপিছত নেক্সট যিটো কুৱেশ্যন সেইটো কৈছে হোৱাট ইজ দ্য লেন্থ অফ টেক ৱেল্ডৰ লেন্থ কিমান হয় তো টেক ৱেল্ডৰ লেন্থ মানে চবৰ কাৰণে সমান নহয় 3T ইজ দ্য কাৰেক্ট আনচাৰ 3T মানে কি ইয়াত 3T এটা অপশ্যন আছে 3T ইজ দ্য কাৰেক্ট আনচাৰ T ইজ দ্য থিকনেছ অফ দি শ্বীট মেটেল মানে থিকনেছটো যদি 5 mm হয় শ্বীটটোৰ তেতিয়াহ'লে আমি 15 mm কৰিব লাগিব যদি থিকনেছটো 10 mm হয় আমি 30 mm কৰিব লাগিব চ' T ইজ দ্য মানে থিকনেছ অফ দি শ্বীট মেটেল আমি 3 টাইমছ কৰিব লাগিব যাত তাৰ থিকনেছটো যিমান থাকিব শ্বীট মেটেলটো তাৰ আমি মানে 3 টাইমছ আমি দীঘল কৰিব লাগিব টেক ৱেল্ডিংটো ইয়াৰ পাছত নেক্সট যিটো পইণ্ট আছে হোৱাট ইজ দ্য ইউজ অফ হোপাৰ ইন ছাবমাৰ্জ আৰ্গলিঙত যদি কোনোবাই দেখি যায় এনেকুৱা টাইপৰ এটা ইনষ্ট্ৰুমেণ্ট থাকে প্ৰেক্টিকেলি দেখিলেও দেখিবা ছবিত দেখিলেও দেখি যায় এইটো হৈছে হোপাৰ মানে কি ইয়াৰ ভিতৰত ফ্লাক্সেছখিনি থাকে ফ্লাক্সেছখিনি এনেকুৱা গুটি টাইপৰ ফ্লাক্সেছ থাকে তাত যিটোৱে মানে আৰ্কটো ফৰ্ম হয় কিন্তু আৰ্কটোক ঢাকি ৰাখে মানে খালী চকুৰে আমি চাব পাৰোঁ সেইটোক ইয়াত কোনো ৰেডিয়েশ্যন আমি ফৰ্ম নহয় আৰ্কটো মানে সেই ফ্লাক্সবোৰবিলাক ভিতৰত সোমাই থাকে চ' ইয়াত কাৰেক্ট এনচাৰটো হ'ব ফৰ প'ৰিং ফ্লাক্স সেই মানে হোপাৰটো দি ফ্লাক্সটো তলত আহি যিটো আৰ্কিং জ'ন হয় বা ৱেল্ডিং জ'ন হয় তাত মানে সেইটোত আহি পৰেহি চ' ফৰ প'ৰিং ফ্লাক্স ইজ দ্য কাৰেক্ট এনচাৰ ইয়াৰ পিছত নেক্সটটো কৈছে হোৱাট ইজ দ্য ৰেঞ্জ অফ দ্য কাৰেণ্ট ইন টেক ৱেল্ডিঙত যিটো কাৰেণ্টৰ ৰেঞ্জ সেইটো কিমান ইয়াত দিছে 100 to 150 120 to 170 150 to 170 এণ্ড 170 to 200 চ' ইয়াত কাৰেক্ট এনচাৰটো দিয়া আছে 150 to 170 কিন্তু এইটো কাৰেক্ট এনচাৰ দিয়া আছে 150 to 170 কিন্তু মোৰ এটা ডাউট আছে যে 120 to 170 কাৰেক্ট হ'ব লাগে কাৰণ 150 টো এতিয়া ইলেক্ট্ৰডৰ ওপৰত ডিপেণ্ড কৰিব যদি আমি 2.5 ইলেক্ট্ৰড ইউজ কৰিছোঁ বা 3.15 ইলেক্ট্ৰড ইউজ কৰিছোঁ তেতিয়া আমি কি ডাইৰেক্ট 150 দি দিম নি 150 ইজ দ্য টু মাছ ফৰ 3.15 ইলেক্ট্ৰড আৰু 2.5ৰ কাৰণেতো ভেৰি মাছ সেইটোতো ইমান নালাগেই ইলেক্ট্ৰড ৰঙা হৈ যাব যদি 150 আমি লওঁ এম্পিয়াৰ যদি 4 mm ইলেক্ট্ৰড আছে বা তাতকৈ ওপৰত আছে তেতিয়াহ'লে 150 170 অ'কে কিন্তু ইয়াত ইলেক্ট্ৰডৰ কোনো ডায়মিটাৰো মেনশ্যন নাই কৰা চ' ইয়াত দিছে এতিয়া কাৰেক্ট এনচাৰটো 150 to 170 কিন্তু মোৰ মতে 120 to 170 কাৰণ আমি 3.15 বা 2.5 হ'লেও এটলিষ্ট আমি 120লৈকে মেক্সিমাম নিব পাৰোঁ কিন্তু 150লৈকে নিয়া যদি সৰু ইলেক্ট্ৰড হয় তেতিয়াহ'লে কেনেকৈ নিব ইমান চ' সেইটোৱে এটা ডাউট আছে কিন্তু এইটো ইয়াত দিয়া নাই ইয়াত কোনো ইলেক্ট্ৰডৰ ডায়মিটাৰটো মেনশ্যন কৰা নাই অকল টেক ৱেল্ডিঙৰ কাৰণে কিমান লাগে কৈ দিছে তো এইটো মাষ্ট বি ডিপেণ্ড অন ইলেক্ট্ৰড ডায়া অলছ' ইলেক্ট্ৰডৰ ডায়মিটাৰটোৰ ওপৰত ডিপেণ্ড কৰিবই প্লাছ শ্বীট মেটেলটোৰ থিকনেছটোৰ ওপৰতো ডিপেণ্ড কৰিব নেক্সট যিটো কুৱেশ্যন সেইটো কৈছে হোৱাট ইজ দ্য চ'ৰ্চ অফ পাৱাৰ ইন টিগ ৱেল্ডিঙত যিটো পাৱাৰৰ চ'ৰ্চ সেইটো AC হয় DC হয় নে both AC DC তো কাৰেক্ট এনচাৰ ইজ both AC and DC টিগ ৱেল্ডিং বা গেছ টাংষ্টন আৰ্ক ৱেল্ডিঙত AC আৰু DC দুইটাই ইউজ হয় কিন্তু ইন কেছ অফ গেছ মেটেল আৰ্ক ৱেল্ডিং বা CO2 ৱেল্ডিং বা মিগমেগ ৱেল্ডিঙত সদায় DC হয় আৰু ডাইৰেক্ট কাৰেণ্ট ৰিভাৰ্ছ পলাৰিটি হয় AC নেভাৰ ইউজ এণ্ড ডাইৰেক্ট কাৰেণ্ট ষ্ট্ৰেইট পলাৰিটি ইজ অলছ' নেভাৰ ইউজ অকল ডাইৰেক্ট কাৰেণ্ট ৰিভাৰ্ছ পলাৰিটি মানে ইলেক্ট্ৰড পজিটিভ এণ্ড বেছ মেটেল নেগেটিভ ৰিভাৰ্ছ পলাৰিটিহে আমি ইউজ কৰোঁ গেছ মেটেল আৰ্ক ৱেল্ডিঙত কিন্তু টিগ ৱেল্ডিঙত বা গেছ টাংষ্টন আৰ্ক ৱেল্ডিঙত গোটেইকেইটা ইউজ হয় ACও হয় DC ষ্ট্ৰেইট পলাৰিটিও হয় DC ৰিভাৰ্ছ পলাৰিটিও হয় মেক্সিমাম DC ষ্ট্ৰেইট পলাৰিটি ইউজ কৰে
কিন্তু ইন সফট মেটেল যেনেকৈ নন ফেৰাছ মেটেলৰ কাৰণে আমি কেতিয়াবা ডাইৰেক্ট এণ্ড ৰিভাৰ্ছ পলাৰিটি ইউজ কৰিব পাৰোঁ, তেতিয়া খালি পেনিট্ৰেশ্যনটো অলপ কম হয়। ইয়াৰ পাছত নেক্সট যিটো পইণ্ট সেইটো কৈছে, নেক্সট পইণ্টটো এভৰিথিং বেলেগ, সেইখিনি অলৰেডি আমি ডিছকাছ কৰিলোঁ। এইটো মানে চেলচিয়াছৰ পৰা ফাৰেনহাইট কেনেকৈ কনভাৰ্জন কৰে, ফৰ্মুলা একেটাই। আমি জানো যে C = F-32 হোল ইনটু 5/9, তাৰ পৰা আমি এইকেইটা পাই গ'লোঁ। তো এইখিনি মই অলৰেডি আগত ডিছকাছ কৰিছোঁ ছেপাৰেটলি ৱৰ্কশ্বপ কেলকুলেশ্যন ছায়েন্সত বা ইঞ্জিনিয়াৰিং ড্ৰয়িঙৰো বেলেগকৈ ভিডিঅ' আছে, নাইছে যদি চাই ল'ব। ট্ৰেড থিয়ৰী ইমানকেইটাই আছিলে। চ' ফ্ৰেণ্ডছ, লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। থেংকছ ফৰ